আবেগ শেষ, প্ৰতিশ্ৰুতিও পূৰণ, কিন্তু উৰ নপৰিল সমস্যা। ষাঠি লাখ টকাত এটা দলং বনাইছে, এই ষাঠি লাখ টকাৰ দলংটো এবাৰ ৰিপেয়াৰিং কৰিছে, আকৌ ভাঙি পৰি গ'ল। ভাল বাৰিষা হোৱা নাই, বাৰিষাত আৰু বিপদ হ'ল। আকৌ টৌ গামলাৰ দিনলৈ কণ কণ ছাত্ৰ ছাত্ৰী। এয়া 2018 চনৰ দৃশ্য। ভৰ বাৰিষা ঘিলাধাৰী নৈৰে টৌ গামলাত উঠি বিদ্যালয়ৰ যাত্ৰা কণ কণ ছাত্ৰ ছাত্ৰীৰ। নিউজ 18ত সম্প্ৰচাৰিত এই বাতৰিয়ে পাছত এক প্ৰকাৰ হাহাকাৰৰ সৃষ্টি কৰিছিল দিছপুৰত। নিশাৰ ভিতৰতে তৎপৰ হৈ পৰিছিল বিশ্বনাথৰ স্থানীয় বিধায়ক প্ৰমোদ বৰঠাকুৰ। দৃশ্য দেখি মৰ্মাহত হৈ পৰা বিধায়কজনে অঞ্চলটোত উপস্থিত হৈ কথা দিছিল, শীঘ্ৰে উৰ পৰিব কণ কণ ছাত্ৰ ছাত্ৰীৰ দুখৰ দিন। অঞ্চলটোলৈ তাতপাতি আৰম্ভ হ'ল চৰকাৰী বিভাগত। বিনিময়ত 2018 চনত নিৰ্মাণ হ'ল কাঠৰ দলং। 2019 চনৰ 23 আগষ্টত মহা ধুমধামেৰে মুকলি হ'ল দলংখন। কিন্তু নীতি কি? নিৰ্মাণৰ 4 বছৰ নহওঁতেই ভাগি পৰিল 60 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা বহুচৰ্চিত দলংখন। দলং নিৰ্মাণৰ দায়িত্ব লাভ কৰিছিল বিধায়ক প্ৰমোদ বৰঠাকুৰৰ আত্মীয় ঠিকাদাৰ দিগন্ত বৰঠাকুৰে। নিম্নমানৰ কামৰ বাবেই দলংখন ভাগি পৰাৰ অভিযোগ ৰাইজৰ। ৰাইজৰ মতে 60 লাখ টকা ব্যয় ধাৰ্য কৰা দলংখনত 20 লাখ টকাও খৰচ নকৰিলে ঠিকাদাৰে। ইয়াৰ পূৰ্বে দুবাৰকৈ মেৰামতি কৰা দলংখনত পচা কাঠ ব্যৱহাৰৰ অভিযোগ ৰাইজৰ। কামটো দিগন্ত ঠিকাদাৰটো দুবাৰ বনোৱাৰ পিছত আকৌ পৰি গ'ল দলংটো। কি কাৰণে দলংখন ভাঙি ল'লে? শিমল কাঠ দিছে আৰু 1000-5000 কাঠ দিছে। নিম্নমানৰ কাম হৈছে, কামেই হোৱা নাই। এইটো 2-3 বছৰ নহওঁতে দলংখন ভাঙি পৰি গ'ল। এতিয়াতো ছাত্ৰ ছাত্ৰীৰ অহা যোৱা, মাষ্টৰ, গাঁৱৰ ৰাইজ বহুত অসুবিধাত পৰি গ'ল। মুঠতে স্বজন তোষণ নীতিত বলিৰ পথা হ'ল চতিয়াৰ পশ্চিম কুৰুৱা আটি প্ৰাথমিক বিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰীসকল, যাৰ বাবে দলংখন ভগাৰ পাছতে শনিবাৰে এইদৰেই মৰণত শৰণ দি বিদ্যালয় যাত্ৰা অব্যাহত ৰাখিলে কণ কণ শিক্ষাৰ্থীসকলে। অৱশ্যে ভয়ংকৰ অঘটনৰ প্ৰতি লক্ষ্য ৰাখি দলংখনেৰে যাতায়াতত নীতি নিৰ্দেশনা জাৰি কৰে লোক নিৰ্মাণ বিভাগে। মই ৰাতিপুৱা স্কুল যেনে তেনে গৈছিলোঁ, এতিয়া কালিৰ পৰা মই নাযাওঁ। কোনে কোনে বনাব এতিয়া দলং? হিমন্ত মামা। হিমন্ত মামা, আমাৰ দলংটো ভাঙি গ'লে ৰাতিপুৱা যেনে তেনে গৈছিলোঁ, কালিৰ পৰা আমি স্কুল নাযাওঁ। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।